এলাকায় আগবঢ়াইছে আমুল দ্য টেস্ট অফ ইন্ডিয়া ভিভেল সোপ অব সমঝোতা নেহি টিভিএফ আপাচি আরটিআর হিটফে কোনো মে লাগেগা তো এক ভি মচ্ছর নেহি বচেগা আর জুনিয়র হরলি ফ্রাইডিজ এন্টারটেইনমেন্টস প্রেজেন্টস। বিছনাখানত ঘুমে থাকে নাওমান লড়ি ফুড়ি থাকলিয়ে হয় না হয় হয় এটা আপনি আছে এতে বই এঙ্কে কথা বার্তা পাতি থাকবো দ কিবা ভাল পায় যদি পাক মোরো এটা বৈদ্য ভাল কাম হইছি দে ইয়াই আমার ঘর মরামি করি দু হে এটা গাতাতে বুটি ফেলছু মিছিল তো এটা কালকে বুঝছে তে মিছিং তো ভরে না বস্তা দু তো তাতে ফেল দিলি দি দুই গডাল মন মাটি দিলি ময়ও মে করি দু ভরে না বস্তা দু তাতে ফেল দিলু তো আর মাটি দিলি সর্বনাশ করলি যা বক নুহু ডাকে কে হেতু কাম করলি রাতি রান্ধারো তাকো গমেই না পলু নহয় সেইটুকে তো বক কই আছো এবি ফেববি এবুর করি ট্রিপল পি মানে পি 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 হই থাকা তো মই ভাল না পাও পি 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 কি ট্রিপল পি হে বিন্দ পি ফর ফোন পি ফর পিটিকা পি ফর পোক ফোন পিটিকা পোক কি আবিস ও কি হে আ ব ব কি হইলি এ ঘুরা গিসরি আইছলু আই কো কিছে ঘুরা তথাতে এটা ফোন আহি লগে লগে ঘুরা গুয়াহাটি যাবা লাগা হল ফোনটোও বন্ধ কৰি থৈছে নহয় থানাতে আছিল ৰাতি ফোনো চাৰ্জ শেষ হৈছে থানাত আহিছিল কেইটামান বজাৰ পায়ে হাজলাগাৰ পৰাই থানাত আছে হাও কাম হৈছে ৰাতি হাজুৰ পায়ৰু কিয় থানাত থাকিলে কি কাম ৰাতি হৈছে কলা শৰ্মাৰ ঘৰত ৰাতি মটৰ চুৰ হৈছে হাজুতে নো ঘূৰা কোঠা লাগনা অ পু মোৰ কিবা মস্ত ভয় লাগিছে আই কৈছে দে মোৰো তো কিবা ভয় দে হাত ভৰি গিলখন কত পাই ৰৈছে গোটাই তেই মটৰ চুৰ কৰাৰ কাৰণে ঘূৰাক থানাত উঠা নাইয়ে খুড়াই নিজে গেছিল ও দুটা সন্দেহজনক চলি দেখা পাইছিল ভয় ভয় ভাব এটা মনত থাকা কারণেহে খুড়াই গেছিল থানা তুহু অলপ ব মই ভিতরের পর আহ ওর কি হয়েছে আকো ধরবে পারা নাই দে ভাই এ দাদি মই যাও ভাই তই ব মোর মাথাটো কেম্বা লাগছে ও পু ও পু আই ও পু অ বোধে এই নতুন পিতৃৰ ঘৰলৈ যাম যেতিয়া মিঠাই অকণ লৈ যাব লাগিব নেকি নালাগে নালাগে একো লাভ নাই মিঠাই নি এৰু হাজাৰ হ'লেও নতুন পিতৃৰ উদাহাতে যাবলৈ বেয়া লাগিব নহয় একো নতুন পিতৃ নহয় কিয় নহ'ব দহটোমান নতুন পিতৃৰ বিয়া এতিয়া হোৱাই নাই বিয়া হ'বহে এতিয়া পুৰণি হ'ল দিয়ক কি পুৰণি হ'ল নহয়নো কি ছোৱালীজনী ইয়াত থকা কেইদিন বৰলা দেখোন দিনে ইয়াতে তাতেই আছিল এইকেইদিনতে নতুন পিতৃ পুৰণা হৈ গ'ল আহক আহক আহি থাকক সুধাতে যাবলৈ মন যোৱা নাই অ এই কিনো অনবৰতে ফোনডাল টিপি থাকো এই বৰলাকে ফোন কৰিছো চাপৰিলে মেঘ আঁতৰিব বুলি ভবা স্বভাৱটো তাৰ বৰ বেয়া আহক আহক সুধাতে ৰাম চকতে এগাল মিঠাই দোকান আছে যিমান মিঠাই নিয়ে নিব আহক মই হলি মস্ত ভাল পাইছো বাপ্পে কিয়ে কোনো কি কলা শৰ্মাৰ ঘৰত বোলে পানীৰ মতটো চুৰ হৈছে সেই মস্ত ভাল পাইছো ৰ মই শুনছো ৰ ভাল আৰু কিয় পালি তই মই ভাল পাইছো তই ভাল পাৱ নাই বৌ কি আই ইমান দামৰ বস্তু এটা চুৰ হৈ গেল তই আৰু কিহৰ ভাল পালি ভলাকেৰ পা সকলে কম কামৰে আছিল গাঁওখনত আকলে বোলে ভলাকেৰ পায়ে চুৰ ইটা দেখোন ভলাকেৰ পা নাই কেনকে চুৰ হ'ল ইটা কিয়ে মাই কক গেছিলিয়ে এ বাতত আছিলোৱে বাটত আৰু কিয় ঠেকনা দিব লগা হ'লনো এ খেৱালি খেৱালিৰ মায়াক গণেশ দাদাৰ বৌ টুটু বাইদেউ মঞ্জু বাইদেউ শৰ্মাদাহঁতো যি মতটো চুৰ হৈছিল তাকে সকলে আলোচনা কৰি আছিল মই যাই শুনলো কি গ'ল তাহোন সকলে আচৰিত হৈছি কোনি চুৰ কৰিছি হে চা ভলাকাৰ পৰা ঘৰত থাকিলেতো তাহাকে ধৰলা হৈ ইটাওতো ধৰছি কি ইটা ধৰছি খেৱালিৰ মায়াকে মোক কলাক না কি গলা কাইদাকে আমাৰ মাইদেৰ আৰু কেৰপা দা আহিছে না হানাই মোক খুদলাক মই বুঢ়া বাসুদেৱৰ কিৰা খাই আহ নাই বুলি ক'লো কিৰা আৰু কিয় খাব লগা হ'ল কিয় নাক পোহে কিৰা ও গাঁৱৰ সিটো মূৰত
কতাই আলোচনা হয়েছে। মাইদিয়ার আর কেরপা দাবলে রাতা রাতি আহি মেশিন তো চুর করে গুহাটী গুছি গেছি, সে ধরিয়ে কিরা খাবা লাগা হল। ঐ গরম গরম জেলেপি আনিছো, চাহ একাপৰ লগত খাবলৈ পালে ভাল আছিলে, তেখেতসকলেও ভাল পালেহেঁতেন। দুয়ো গিৰিয়েক ঘৈণীয়েকে এইবোৰ নাখায়। গৰম জেলেপি কেলে নাখায়? সি গৰমে হওক বা ঠাণ্ডাই হওক চুগাৰ প্ৰব্লেম, নাখায়। অ' ৰাম, তই আগতে নকলি কেলে? তেতিয়াৰ পৰা কৈ আছো নালাগে আনিব নালাগে আনিব বুলি, আনিছে ভালে হৈছে, দুয়ো খাব পাৰিম। গৰম গৰম জেলেপি এইটো কিনাৰ পিছতহে গম পাইছো আপোনালোকৰ ডায়েবেটিছ বোলা অসুখটো আছে। একো নহয় দিয়ক, নাখাওঁ নাই, চাপতো পাৰিম, কিমান দিন হল গৰম জেলেপি দেখাই নাই। এই একো নহয় দিয়ক, এদিন এখন খাব পাৰিব। এখেতে নৰে, মোৰ অলপ কম, মই এখনমান খাব পাৰিম। এখেতে নৰে, এখেতৰ একদম বহুত বেছি। তুমিও নোৱাৰিবা, ঔষধ খাই তত নাপায়, জেলেপি খাবলৈ ৰা, অসুখ অসুখেই। তুমি আমাৰ চাম আৰু এখেতসকলে খাব, যোৱা চাহৰ লগত লৈ আহিবা। হ'ব দিয়ক, যোৱা বহক। এক মিনিট হা, হেৰা শুনিছানে? কিয়ে তেথানে কিয় গুচি আহিলি? তোহাক লগে চাকৰি বা দিছিলো, ই দুখন ঘৰক যাওঁ বুলি গুচি আহিল, ময়ো আহিলো দে পিছে পিছে। হলি এথানো ঘৰে যাই পা নাই, কলা শৰ্মাৰ তাকে পুলিচ আহিছে বোলে, এ বাটেদি পাৰ হৈ যাবা ভাল নালাগিল। হাও চুৰ হৈছে পুলিচে, পুলিচৰ ডিউটি কৰবই, তোহাৰ ইমান কিহৰ ভয়ে? ভয় ভয় ঠিক নহয়, কিন্তু পুলিচক বিশ্বাস নাই আই, যা তা কথা উঠি দেই না। হৈ দেই, পুলিচৰ প্ৰশ্নৰ উত্তৰ দিবা লাগিলে মনটো কিবা ভয় ভয় লাগে গে ভাই। তোহাৰো কিবা মেট্ৰিৰ কল যায়, হোলাকাৰ পাক দেখা নাছিলি, অনবৰতে যাই থানাতে আছে। আহো দে। কিয়ে দাদি কিবা ভয় সোমালাই? কিয়া হলাগেরপার দরে আমি দুও থানাকে যাই থাকবে লাগব নাকি আই? এনাই ভয়তে কান মোর গরম হয়ে গেছি, তই আর ভয় খুয়ে নিদিয়ে থেই, এনাই কাম আর করবে নরা, যি করলো করলু। হইতো দে ভাই, ভগবানক খাত, ইবার যদি বাঁচু আর রক্ষা ভাই। সাব দে বুড়া বাসু দে সাব, আহ ভগবান জো। বৌলক যাওঁগৈ, বহুত সময় বহিলো, চাহ পানীও খালো। এই ৰ, আচল কথাটো পতাই নাই নহয়, বাবাৰ বিয়াৰ কথাটো পিছত কি পাতিম নেকি? এই এতিয়াই পাতিম। নাওবেন বহকচোন, এখেতে আৰু চুগাৰৰ ঔষধটো খাই নহয়, ঔষধটো খাই যদি আধা ঘণ্টামান ভিতৰত দুটামান ভাত নাখায় এখেতৰ গোটেই গা চা বয়া হয়। এ ৰাম, মই বেয়া সময়ত আহিলো নেকি? একো বয়া সময় নহয় দিয়ক, আমাৰ অলপ সোনকাল না, বহুতেতো এতিয়া ৰান্ধবাও জনাই। নহয় মানে আপোনালোকক ইয়াত বহাই থৈ মই কেইটামান ভাত খাই আহিলোগৈ। আমি চাহ খালো, আপুনি ভাত খালে? নহয় মানে কথা পতা যদি ভিতৰত পাতাকে, যোৱা। হ'ব দক, বুজিছেনে? এই ফোন টোনবোৰ বৰ অশান্তিদায়ক বস্তু, ভালকে কথা এঘৰ পাতিব নোৱাৰিহে। হয় হয়, পিছে বিয়াখন কেতিয়া পাতিম বুলি ভাবিছে? বিয়া মানে বাবাৰ লগত আপোনাৰ ভতিজী ছোৱালী বিয়া? অহ, চুতীয়াই বিয়াত সন্মতি দিছে নেকি? নহয় মানে মই ভতিজী ছোৱালীজনীক চুতীয়াই ৰিজেক্ট কৰিছে নহয়। বুধে ছাৰ, নহয় মানে সেইবোৰ বহুত কথা, মই আপোনাৰ ঘৰত কমগে নহয়। নহ'ব, কি আচল কাহিনী ইয়াতে কওঁ। নাই নাই, আপোনাৰ ঘৰতে কমগৈ, আহকচোন আহক, আহিছো দেই, আহক। হে এৰি, কিয় পুলিচ আহিবে? কলা শৰ্মাহঁতৰ মেচিনৰ কেছটোত আমাৰ মাইদিয়াৰ হাতত নাম ওলছি,
কর কি বকি থাকা এগলা অ পুসা কথা কলো হে মাই কথা উলছি তাই আকো মুখ কলে তাই হেন বলে সুতিয়া রিজেক্ট কইছে নহয় নহয় দোস্তি কথা বো তেনে কোয়া নহয় তাই মুখ আসল কথা তো কইছে তো সুতিয়া হে তাই রিজেক্ট কইছে ফলাকের পা গুছি গেল ইটাও মানে তাহা কামর বাহেরা নাই গাঁওখেন সকলে আলোচনা করছি রাতারাতি চুর করি বলে ফলাকের পা আরো গুহাটি মহা হয়েছি ফলাকের পা গেল প্রেমলতাও গেল এটা এটাকে মোর মরম চলি মোক এরি থই গেল যায় মাই চাহ কাপ গরম করি আননি যা মাই ও মাই হে মাই কি হে মাই কোত গেছিলে ইমান মাতি আছো শুনা নাপা হাও ও মই বারান্দাতে বহি আছিলো বাতেরি কোনবা আহে নেকি চাই আছিলো হে ও আজি আমার তাকে পুলিশ আইব আপনি কিন্তু খেওয়ালি হাতত তাকে গাখির দিয়া চাহ খাবা নাচব কিয়া পুলিশ আহেবে কলাহর মাহাতুর মেশিন অর কেসটুত আমার মাই দিয়ার হাতত নাম উলছি কোর কি বকি থাকা এগলা অ পুসা কথা কলো হে মাই কথা উলছি সোধা পোছা করবা পুলিশ আইব শেওয়ালি তো কইসিয়ে আজি এত বলে খাতাঙে সুচিত্রা ভন্টি এলি ভাল আছিল ক এতিয়া ভিতরে বহুগে নাকি ভিতর নালাগে মুকলি মুড়িয়াকে ইয়াতে কাহিনী ক কি কাহিনী বাবার হবলগিয়া বিয়াখনত কিহর খেলি মিলি সেইটো কথা বলাহে কবহি নেকি তইতো সব জানো তয়ে ক সি আমাক নকয় সি আমার পৰা কথা লুকুৱে নহয় মানে এভাগ কথা অলপ বেলেগ বহুত জামেলা কথা এই মানে মই ভালকে নাজানো এনে থুলমুলকে রিজাল্ট এটা পাইছো বিস্তারিতভাবে বলাই নিজে কব নেকি অ বিস্তারিতভাবে তয়ে কবি বিস্তারিতভাবে মই নাজানো নহয় যি জানো তাকেই ক এইখন বিয়া হব বলি সকলোৱে জানে মাকেও বরকে আশা করেছিলে বরলা বিয়াখন হব বলে সকলে গম পাইছে কি এনে ঘটনা ঘটিল যে মুড়ামুড়ি সময় বাবাই বিয়াখন করবলে অমান্তি হল ছোৱালীজনী মানে ধুনিয়া আছিল আমার আলেকজান্ডার ফোনত সৃষ্টিপার লগেলগে কি কেখন ফটো ওলাইছিল নহয় আয় ওই দেখি কম ধুনিয়া আছিল বেয়া নাছিল তেনহলে বাবাই কিয় বেয়া দেখিলে কিবা আপত্তিজনক কথা কৈছিল হেনো কি কথা বলাই কোৱা মতে তাক হেনো ঘৰ জোৱাই কৰাৰ প্ৰস্তাৱ দিছিল হাতে পাছে গুণীসি নাকচ কৰি দিলে গোটেই কথাবিলাক দেখোন কিবা খেলি মেলি তাই আকৌ মোক ক'লে তাই হেনো বোলে চুতীয়াক ৰিজেক্ট কৰিছে নহয় নহয় দোস্তি কথাবোৰ তেনেকুৱা নহয় তাই মোক আচল কথাটো কৈছিলো চুতীয়াইহে তাইক ৰিজেক্ট কৰিছে তাই চাগে তোমাৰ আগত ক'বলৈ লাজ পালে সেই দেখি তেনেকে ক'বলৈ বাধ্য হ'ল ভগৱানেহে জানে কোনটো সঁচা কোনটো মিছা হেৰা ভগৱানক ইমান দায়িত্ব দিব নালাগে গোটেই বিশ্ব ব্ৰহ্মাণ্ডখনত ভগৱানৰ বহুত কাম আছে এতিয়া প্ৰণীতা মহন্ত আৰু মিহিৰাম চুতীয়াৰ বিয়াখন কিয় নহ'ল সেইটো ভগৱানক বিচাৰ খোচাৰ কৰিবলৈ দিব নালাগে আমি জানিব লাগিব মানুহে জানিব লাগিব নালগা তামোলত জেং বান্ধি কিবা লাভ আছে নহ বিয়াখনৰ চৰ্চা কৰি কিবা হ'ব শুনিলা একো লাভ নাই একো লাভ নাই মোৰ মান সন্মানৰ কথা জড়িত নাই তে থাকক আপুনি মাথা মাৰি মোক একলাখনৰ লগত টানি নাথাকব হ বুইছা দোস্তি আমাৰ এওঁৰ স্বভাৱটো তেনেকুৱা বুইছা এই মানুহৰ যে কিবা ইমেজ বুলি বস্তু এটা আছে নাই ইমেজ কি বস্তু বুজিয়েই নাপায় এটা কথাহে দোস্তি ল'ৰাই ছোৱালী চাইছে ছোৱালীয়ে ল'ৰা চাইছে
রাস্তায় ঘাটে বারান্দায় ভিতরে কমবর কথা পাতিছে না? সুদৌ শেষত দুইজনে সিদ্ধান্ত ললে যে যুগ্ম জীবনত সুখী হব নয়। গতি তুমিও দোষী, এই চেপ্টারটা ইয়াতে ক্লোজ করা ভাল হব নাকি? হয় নাকি? করল চেপ্টার ইমানটা ক্লোজ করল। চাহ খাম। নমস্কার, উত্তর পূর্বাঞ্চলৰ যুবতীসকলৰ বাবে মই লৈ আহিছো এটি সুখবৰ। পুনৰ আহি আছে উত্তর পূর্বাঞ্চলৰ অনন্য সৌন্দর্য প্রতিযোগিতা নর্থ ইষ্ট ডিভা। আপোনালোকে জানি সুখী হব যে নর্থ ইষ্ট ডিভা উইনারে মিছ ইণ্ডিয়া অর্গেনাইজেশনৰ মিছ ডিভা কম্পিটিশনত পোনপটীয়াভাৱে অংশগ্রহণ কৰাৰ সুযোগ লাভ কৰিব। এইখিনিতে জনাই থব বিচাৰিছো যে প্ৰতিযোগীসকলৰ বয়সৰ সীমা 18-26 বছৰ আৰু উচ্চতা 5'5" হ'ব লাগিব। আহক আমি আটাইয়ে এই সুন্দৰ সুযোগ গ্ৰহণ কৰোঁ। কথাটো ইতিমধ্যে গাঁৱত ফাটি ফুটি গৈছে। বৰলাৰ বিয়া কেনচেল, বৰলাক ঘৰ জোৱাই কৰিব খুজিছিল। কাক কৈছে নাজানো, কিন্তু মাৰে যে কাবাক কব এইটো খাটাং। ৰাতিৰ পুলিচ আৰু দিনৰ পুলিচ কিবা বেলেগ বেলেগ নাকি? হা নাজ ন, ও দাদেৰে মোক কৈছিতো ৰাতিৰ পুলিচ গতাই বেলেগ, গুলি খোৱা বাগান হৈ থাকে। ভাল কাম কৰিছ, বিয়াখন কেনচেল কৰি খুব ভাল কাম কৰিছ। মোৰ ল'ৰাক ঘৰ যোৱাই থাকিবলৈ ক'ব পৰা হ'ল। হয় দেউতা, সেইটোকে বাৰে বাৰে কৈ থাকিব নালাগে, সেইবোৰ বৰ লাজৰ কথা। তাকে, এইবোৰ কথা খুৰীদেউক ক'ব নালাগে। ক'লোৱেই নহয় মই। কি ক'লি? মাৰক ফোন কৰি কথাটো ক'লোঁ, বিয়াখন কেনচেল হ'ল বুলি। মাৰে প্ৰথমতে বৰ দুখ কৰিলে, যেতিয়া তই ঘৰ যোৱাই থাকিবা বুলি ক'লোঁ তেতিয়া খঙত জ্বলি পকি উঠিল নহয়। হে ৰাম, হ'ল আৰু। কি হ'ল, মাৰক খং উঠাটো ভুল হ'ল? নহয়, কথাটো ইতিমধ্যে গাঁৱত ফাটি ফুটি গৈছে। বৰলাৰ বিয়া কেনচেল, বৰলাক ঘৰ জোৱাই কৰিব খুজিছিল। কাক কৈছে নাজানো, কিন্তু মাৰে যে কাবাক ক'ব এইটো খাটাং। এতিয়াই ফোন কৰি কাকো ক'বলৈ মানা কৰি দিওঁ বৰলা? একো লাভ নাই, ফেৰফৰা কাম এতিয়ালৈকে বাকী নাই। কি হ'ল হ'ল, এইবোৰ চিন্তা কৰি থাকিব নালাগে, এতিয়া নতুনকৈ চিন্তা কৰ। কি নতুনকৈ চিন্তা কৰিব লাগে খুৰাদেউ? প্ৰণীতাৰ লগত আকৌ নতুনকৈ বিয়াৰ কথা পাতিব লাগে নেকি? থপৰীয়া দিম বাপেকে, পেংলাই কৰিবলৈ আহিছ হা? এতিয়া নতুনকৈ প্ৰণীতাজনীক ঠিক কৰ, এবাৰ বিয়া ফাইনেল কৰিব লাগিব। অ দাদা, ছোৱালী চোৱা পৰ্বটো কেইদিনমান বন্ধ ৰাখোঁ। কোনোবাই বান্ধৰি মাৰি থৈছো বোধে। কি ক'লে খুৰাদেউ? বাবাৰ বিয়াখন নহ'বৰ কাৰণে কোনোবাই বান্ধনি মাৰি থৈছে। তাবিজ এটা আনিছোঁ ৰ, কেনেবাকৈ বাবাক পিন্ধাই দিব পাৰিলে কাম চেটে। আপোনাক ইতাতো আহাৰ সোমায়ে নাই। কি আব? পুলিচ হা? পুলিচ আৰু কি আহে? দিনটো যে আটা পাৰি আছো তুমি শুনাই নাই না? বকলা শৰ্মাহঁতৰ ঘৰৰ মতততো দাইদেৰে ইয়াতে গুৱাহাটীৰ পৰা আহি চুৰ কৰা বুলি ধৌতছিতো। একলা নাভিবা আবু। ধৌতছি না বাবা, কেনু কেনকে থাকো? ভৌকি বস্তু ৰৌকি বস্তু পুলিচে জানে দা। জানে মানে? সুধা পোচা নকৰাকে কেনকে জানব? মই সুধা পোচা কৰবেইতো আহিব। আহিলে আহক দা, যি সুধে উত্তৰ দিবা। দিনো দাহক ৰবাচোন, এ ৰাতিৰ পুলিচকে কিবা ভয় লাগে। ৰাতিৰ পুলিচ আৰু দিনৰ পুলিচ কিবা বেলেগ বেলেগ নাকি? হা নাজ ন, ও দাইদেৰে মোক কৈছিতো ৰাতিৰ পুলিচ গতাই বেলেগ, গুলি খোৱা বাগান হৈ থাকে। কিয় হা? ও চব চাকৰিয়াল গিলা ঘৰা ঘৰি যায়, ৰাতিৰ পুলিচে ঘৰ এৰি কামক ওলাই আহে, সেইদৰে ৰাতিৰ পুলিচ গুলি খোৱা বাগান হৈ থাকে। এহে জীৱে হৈ থাকক। অ মই ভাত ৰান্ধিব যাওঁ দে। আপনি বহুত দেরিকে জানলা, আমি আগতেই জানছিলো। কি জানিছিল? মণ্ডলৰ ভতিজাকে যি মাষ্টৰ বাবাক ঘৰ যাওয়া কৰবা খুজিছিল। চাওক চুলকাণ্ড কাৰখানাবোৰ, মাকৰটো শুনি ভীষণ খং। কিয় খং উঠবহে? কথাটো শুনি মোৰে খং উঠি গৈছি। এনাই সুন্দৰ মুগৰ গাজিহান চলি আপিৰ আৰু আকাল লাগছি। তাকেই ভাবি তক নাপাওঁহে, মই নিজৰ ল'ৰা বুলি কোৱা নাই, বৰলা ভাল ল'ৰা। ভাল ভাল, মস্ত ভাল, গতাই শুনা হান চলি। লগমাই হাও খুৰাও আছে, মই গমে নাপাওঁ। চাহ খাব না খুদমান? নাখাওঁ দিয়া। এতিয়া খাব যায় একঢৌ। নাখাওঁ বুলি কলাক দেখোনে,
সুধলি তো লাজতে নাখাও বলে কবই ইয়াই ঘরুরে মানু কে লাজ করবে লাগে লাজ নকরি বুদক হুসাই যদি লাজ করছি মলি আপনাক বয়া পালো হে তিরকা লাজ করা নাই হে নকরিবু ও কললি আমি ভাবিম আপনি আমাক নিজুর বলি ভাবা নাই ইতা ইচ্ছা থাকুক বা নাথকুক আপনি এক কাপ চাহ খাবাই লাগবো আপনি বহুক আবেরি গতাই নমস্কার উত্তর পূর্বাঞ্চলৰ যুৱতীসকলৰ বাবে মই লৈ আহিছোঁ এটি সুখবৰ পুনৰ আহি আছে উত্তৰ পূৰ্বাঞ্চলৰ অনন্য সৌন্দৰ্য প্ৰতিযোগিতা নৰ্থ ইষ্ট ডিভা আপোনালোকে জানি সুখী হ'ব যে নৰ্থ ইষ্ট ডিভা উইনাৰে মিছ ইণ্ডিয়া অৰ্গেনাইজেশ্যনৰ মিছ ডিভা কম্পিটিশ্যনত পোনপটীয়াভাৱে অংশগ্ৰহণ কৰাৰ সুযোগ লাভ কৰিব এইখিনিতে জনাই থ'ব বিচাৰিছোঁ যে প্ৰতিযোগীসকলৰ বয়সৰ সীমা 18-26 বছৰ আৰু উচ্চতা 5 ফুট 5 ইঞ্চি হ'ব লাগিব আহক আমি আটাইয়ে এই সুন্দৰ সুযোগ গ্ৰহণ কৰোঁ অ' মাই মাই কি হ'ল হে মাই দেখা পুলিচ আহিছে মই নকচলো আহিব বুলি কি কলাক কিবা কবাক গেলি মোক দেখা দেখি হয় নাই ৰ মাতটো শুনি ফেলেহে গম পালো দেখা পুলিচ আহা বুলি যোৱাকালি দেউতা আহিছিল আহিছিল বৰ ভাল লাগিলে তেখেতক লগ পাই দেউতা বৰ সহজ সৰল মানুহ যে মোৰ বিয়াখন নোহোৱাৰ কাৰণে দেউতাই মনত বৰ দুখ পাইছে লাকাই আগবঢ়ালে আমুল দ্য টেস্ট অফ ইন্ডিয়া ভিভেল সোপ আপ সমঝোতা নহি টিভিএস আপাচি আরটিআর হিটফে কোনো মে লাগেগা তো এক ভি মচ্ছর নহি বচেগা আর জুনিয়র হরলিক্স